নমস্কার, মই কৌশিক কলিতা, প্ৰবক্তা কলেজ অফ এডুকেশ্যন বকো। আজি আপোনালোকৰ সন্মুখত মই উপস্থিত হৈছোঁ এন আই অ' এছ ডি এল এড পাঠ্যক্ৰমৰ 508 পেপাৰখন লৈ পেলাই। তো এই পেপাৰখন হ'ল প্ৰাথমিক স্তৰত কলা, শাৰীৰিক স্বাস্থ্য আৰু কৰ্মশিক্ষাৰ শিকন। ইয়াৰ প্ৰথম খণ্ডটো হ'ল কলা শিক্ষা। তো আমি আজি কলা শিক্ষাৰ খণ্ডটোৰ ওপৰত অকণমান আলোচনা কৰিম। এই খণ্ডটোৰ প্ৰথম গোট ওৱান একত আছে কলা আৰু কলা শিক্ষাৰ বোধ তত্ত্ব। এই অধ্যায়টোৰ পঢ়িবলৈ যোৱাৰ আগতে আমি প্ৰথমতে কলাৰ বিষয়ে অকণমান জানিব লাগিব। তো কলাৰ বিষয়ে মই অকণমান কৰিছোঁ। কলা শব্দটো সংস্কৃত শব্দৰ পৰা লোৱা। কলা শব্দটো ইংৰাজী আৰ্ট বুলি কোৱা হয়, আৰু কলা শব্দটো সংস্কৃত শব্দৰ পৰা অহা। আৰ্ট শব্দটো আকৌ লেটিন শব্দ এটা, আৰ্টছৰ পৰা অহা। ভাৰতবৰ্ষত কলা শব্দৰ ব্যৱহাৰ বৈদিক যুগৰ পৰা হৈ আহিছে। সেই সময়ত ইয়াৰ ব্যৱহাৰ ঋগবেদত দেখিবলৈ পোৱা যায়। বৈদিক যুগত শিল্পীসকলে নিজকে সমাজৰ এক প্ৰতিষ্ঠিত ব্যক্তি হিচাপে পৰিচিত কৰি তুলিবলৈ সক্ষম হৈছিল। যজুৰ্বেদত 30 নং অধ্যায়ত প্ৰথমে চৌষষ্ঠি কলাৰ বিষয়ে উল্লেখ কৰা হৈছিল। চৌষষ্ঠি কলা বুলি পেলাই আমি জানো যে হিন্দু শাস্ত্ৰমতে কলা চৌষষ্ঠিবিধ। গতিকে এই চৌষষ্ঠিবিধ কলাৰ উল্লেখ প্ৰথমতে যজুৰ্বেদত উল্লেখ কৰা হৈছিলে। আৰু সেই সময়ৰ পৰাই কলাক ভাৰতীয় সমাজৰ এক গুৰুত্বপূৰ্ণ অংশ হিচাপে ধৰি অহা হৈছে। এখন সমাজৰ সম্পূৰ্ণ অধ্যয়ন সমাজখনৰ কলা আৰু সংস্কৃতিৰ অধ্যয়নৰ অবিহনে সম্পূৰ্ণ হ'ব নোৱাৰে। এই পাঠটো পঢ়িবলৈ যোৱাৰ আগতে আমি কিছু বস্তু আকৌ জানিব লাগিব। শিশুৰ প্ৰাৰম্ভিক শিক্ষা আখৰ বা সংখ্যাৰ পৰা আৰম্ভ নহয়। শিশুৰ যিটো প্ৰাৰম্ভিক শিক্ষা, আমি কওঁ যে শিক্ষা বুলি ক'লে অকল স্কুলীয়া শিক্ষা বা তেনেকুৱা নহয়, যিটো প্ৰাৰম্ভিক শিক্ষা, এই প্ৰাৰম্ভিক শিক্ষাটো আখৰ বা সংখ্যাৰ পৰা আৰম্ভ নহয়। শিশুৰ প্ৰাৰম্ভিক শিক্ষা পৰিৱেশ আৰু ইয়াৰ আশে পাশে থকা বিভিন্ন বস্তু আৰু শব্দৰ পৰা আৰম্ভ হয়। শিশুসকলে আৰম্ভণিতে শুনা মধুৰ শব্দবোৰ অনুকৰণ কৰি আওৰাবলৈ ধৰে, আৰু কোনো মধুৰ সংগীত শুনিলে তাৰ মনৰ ভাৱ শিশুটোৰ অংগী ভংগীত প্ৰকাশ হোৱা দেখা যায়। শিশুৱে আখৰ লিখা আৰম্ভ কৰাৰ আগতে বিভিন্ন আগ বাক কৰিবলৈ আৰম্ভ কৰে, আৰু ইয়াৰ পৰা শিশুৰ কলা শিক্ষাৰ আৰম্ভ হোৱা বুলি আমি ধৰিব পাৰোঁ। অতীজৰে পৰা কলাক শিক্ষাৰ কাৰ্যসূচীৰ এক অপৰিহাৰ্য অংশ বুলি ধৰি অহা হৈছে। তো এইখিনি হ'ল পাঠটোৰ আগকথা। কলা শিক্ষাই শিকণৰ প্ৰাৰম্ভিক পথ। কলা শিক্ষণৰ প্ৰাৰম্ভিক পথ। কলা হ'ল মানুহৰ দক্ষতা অনুসৰি মনৰ ৰচনাত্মক ভাৱ প্ৰকাশৰ এক প্ৰক্ৰিয়া। সেয়েহে কলা শিক্ষাৰ এক বিশেষ গুৰুত্ব আছে। বিভিন্ন কলাৰ জৰিয়তে নিজকে প্ৰকাশ কৰিবলৈ ল'ৰা ছোৱালীক দিশ নিৰ্দেশনা দিয়া প্ৰক্ৰিয়াটো কলা শিক্ষা বলা হয়। ই ল'ৰা ছোৱালীক এনে মঞ্চ প্ৰদান কৰে য'ত সিহঁতে নিজৰ সৃজনাত্মক অভিব্যক্তিবোৰক মূৰ্ত আকাৰ দিবলৈ চিন্তা ধাৰণা আৰু বিভিন্ন সামগ্ৰীৰ প্ৰয়োগ কৰে। সৃজনাত্মক অভিব্যক্তি কেৱল শব্দৰ সহায়তে যে প্ৰকাশ কৰা হয় তেনে নহয়, ই মৌন অভিব্যক্তিবোৰকো মূৰ্ত ৰূপ দিয়ে। এনে অভিব্যক্তি এটা গীত, এখন ছবি অথবা এটা পৰিৱেশনৰ দ্বাৰা প্ৰকাশ কৰা হয়। কলাক দুটা ভাগত ভাগ কৰা হৈছে। কলাক আমি দুটা ভাগত ভাগ কৰিছোঁ। এই ভাগ দুটা হৈছে দৃশ্যকলা, যাক আমি ভিজুৱেল আৰ্ট বুলি কওঁ। আনটো হৈছে পৰিৱেশ্যকলা, যিটোক আমি পাৰফৰ্মিং আৰ্ট বুলি কওঁ। দৃশ্যকলা, এইবিধ কলাই তেনে সকলো কলাসুলভ অভিব্যক্তি অথবা সৃষ্টিৰ কথা বুজায় যিবোৰ চাক্ষুকভাৱে দৰ্শন কৰিব পাৰে, যেনে চিত্ৰকলা, ভাস্কৰ্য, ছপাকৰ্ম, কলাজ, পুতলা, মুখাশিল্প। দৃশ্যকলা সাঁচি থ'ব পাৰি আৰু প্ৰদৰ্শন কৰিব পাৰি। তো চিত্ৰকলা বুলি কোৱালৈ দেখিছে, তাত এখন সুন্দৰ পেইণ্টিং দিয়া হৈছে। ভাস্কৰ্য, যিটো আমি মূৰ্তিকলা বুলি পেলাই কওঁ, কিন্তু মূৰ্তিকলাটো একচুৱেলি ভাস্কৰ্য বুলি পেলাই, ভাস্কৰ্য আৰু মূৰ্তিকলাৰ মাজত সাধাৰণ ডিফাৰেঞ্চ আছে। ছপাকৰ্ম, ছপাকৰ্ম আমি ব্লক প্ৰিণ্টিং বা প্ৰিণ্টিং ৰিলেটেড বিভিন্ন ধৰণৰ কৰ্মবিলাক দৃশ্যকলাৰ ভিতৰত পৰে। কলাজ, কলাজটো সাধাৰণতে বিভিন্ন ৰঙীন কাগজ লৈ পেলাই এটা ছিঙি তাক ছবি এখনৰ ৰূপ দিয়া যায়। পুতলা, পুতলা আমি দেখিছোঁ যে অঞ্চল অনুযায়ী পুতলাবোৰ বনোৱা কাৰ্যবোৰ
অকণমান বেলেগ বেলেগ ধৰণৰ হয়, মুখাশিল্পটো সেই একেধৰণৰ। তো মুখাশিল্প এইবিলাক গোটেই দৃশ্যকলাৰ এটা উদাহৰণ হিচাপে আমি ল'ব পাৰোঁ। পৰিৱেশ্যকলা, পৰিৱেশ্যকলা বা পাৰ্ফৰ্মিং আৰ্ট, প্ৰদৰ্শনমূলক কলা হৈছে য'ত শিল্পীজনে নিজে জড়িত হৈ কলা প্ৰদৰ্শন কৰে। মানে পৰিৱেশ্যকলা বা প্ৰদৰ্শনমূলক কলা হৈছে য'ত শিল্পীজনক নিজে জড়িত হৈ যায়, জড়িত হৈ সেই কলাটো প্ৰদৰ্শন কৰে। যেনে নৃত্য, নাটক, মুখা অভিনয় ইত্যাদি প্ৰদৰ্শনমূলক কলাৰ ভিতৰত পৰে। কলা শিক্ষাৰ প্ৰকৃতি আৰু প্ৰয়োজন। বৰ্তমান যুগত মানৱ জীৱনত সৃজনাত্মক কলাৰ এক বিশেষ গুৰুত্ব আছে। সামাজিক, সাংস্কৃতিক আৰু শিক্ষাৰ ক্ষেত্ৰত কলাৰ ভূমিকা উল্লেখনীয়। ব্যক্তিত্ব গঠনত কলা শিক্ষাৰ এক গুৰুত্বপূৰ্ণ ভূমিকা দেখা যায়। আমি কেইটামান পইণ্ট ইয়াতে আলোচনা কৰিবলৈ লৈছোঁ। কলা শিক্ষাৰ জৰিয়তে শিশুসকলে গঠনমূলক কাৰ্য সম্পাদন কৰাৰ কাৰ্যক্ষমতা আহৰণ কৰে। কলা শিক্ষাৰ জৰিয়তে শিশুসকলৰ বুৰঞ্জীমূলক জ্ঞান বৃদ্ধি হয়। কলা শিক্ষাৰ জৰিয়তে শিশুসকলৰ জীৱনত নান্দনিক দিশবোৰ উন্নত হয় আৰু সৌন্দৰ্যৰ সোৱাদ বুজিবলৈ সক্ষম হয়। কলা শিক্ষাৰ জৰিয়তে শিশুসকলৰ সৃজনাত্মক দিশবোৰ মুকলি হয়। কলা শিক্ষাৰ জৰিয়তে শিশুসকলৰ দৃঢ়তা বাঢ়ে। কলা শিক্ষাৰ জৰিয়তে শিশুসকলৰ কথা কোৱা বা মনৰ ভাৱ প্ৰকাশ কৰাৰ দক্ষতা বৃদ্ধি হয় ইত্যাদি। এইবোৰ হ'ল কলা শিক্ষাৰ জৰিয়তে শিশুসকলৰ হোৱা কিছু উপকাৰিতা। প্ৰাথমিক পৰ্যায়ত কলা শিক্ষাৰ প্ৰয়োজনীয়তা। কলাই শিশুসকলক সিহঁতৰ স্বতন্ত্ৰ ভাৱ প্ৰকাশৰ ক্ষেত্ৰত সহায় কৰে। কলাৰ জৰিয়তে সৃজনাত্মক দিশেৰে পাঠ শিকনত সহায় হয়। কলা শিক্ষাৰ ফলত শিশুবোৰে কোনো কাৰ্য কৰাৰ ক্ষেত্ৰত ভুল হোৱাৰ ভয়ৰ পৰা আঁতৰি থাকিবলৈ লয়। কলা শিক্ষাৰ জৰিয়তে শিশুৱে ধাৰণা আহৰণ কৰা আৰু পৰিপাটিকৈ কাৰ্য সম্পাদন কৰাৰ ক্ষমতা আহৰণ কৰে। কলা শিক্ষাই শিশুৰ কাৰ্যকৰী দিশবোৰক উন্নত কৰে। কলা শিক্ষাই শিশুসকলক সৌন্দৰ্যৰ সোৱাদ লোৱাৰ দক্ষতাৰ উপৰিও সৃজনাত্মক শক্তি বৃদ্ধি কৰি তোলে। কলা শিক্ষাই শিশুৰ যোগাত্মক ভাৱধাৰা প্ৰকাশৰ আহিলা হিচাপে কাম কৰে। কলা শিক্ষাই সৃজনাত্মক শক্তিৰ জৰিয়তে শিশুক শিকিবলৈ উৎসাহিত কৰি তোলে। শিশুসকলে চাব আৰু নিৰীক্ষণ কৰিবলৈ শিকে আৰু তাক প্ৰতিনিধিত্ব কৰে। তো এইকেইটা হ'ল প্ৰাথমিক পৰ্যায়ত কলা শিক্ষাৰ প্ৰয়োজনীয়তা। দৃশ্যকলাৰ প্ৰয়োজনীয়তা। চাবলৈ শিকাটো দৃশ্যকলাৰ এটা গুৰুত্বপূৰ্ণ অংশ। ই ইন্দ্ৰিয়সমূহ সজাগ কৰে আৰু স্মৃতিশক্তি বৃদ্ধি কৰাত সহায় কৰে। শিশুসকলক আমাৰ পৰিৱেশত উপলব্ধ সম্পদসমূহ নিৰীক্ষণ কৰিবলৈ উদগনি যোগোৱাৰ লগতে ইহঁতৰ মাজত সম্বন্ধসমূহ বিশ্লেষণ কৰিব দিব লাগে। এই ক্ষেত্ৰত গতিবিধি পৰিলক্ষণ কৰাৰ বাবে কাৰ্যসমূহ, তো এই ক্ষেত্ৰত আমি কিছুমান ল'ৰা ছোৱালীক এক্টিভিটি দিব পাৰোঁ। আৰু এই এক্টিভিটিকেইটা মই দুটা এক্টিভিটি ইয়াত উল্লেখ কৰিছোঁ। এক নম্বৰ এক্টিভিটিটো হ'ল কোনো এটা বিশেষ বস্তুৰ ফটো, ভিডিঅ' বা বস্তুটো দেখুৱাই তাৰ পৰা আহৰণ কৰা জ্ঞানৰ পৰীক্ষা লোৱাৰ বাবে আঁকিবলৈ দিয়া বা মৌখিকভাৱে কৰা প্ৰক্ৰিয়া। দ্বিতীয়টো হ'ল বিশেষ এখন দলং দেখুৱাই দি দলংখনৰ ব্যৱহাৰ হোৱা আকাৰ বা আকৃতিবোৰ অনুকৰণ কৰিবলৈ দিয়া কাৰ্য ইত্যাদি। তো পৰিৱেশ্যকলাৰ প্ৰয়োজনীয়তা। পৰিৱেশ্যকলাৰ জৰিয়তে শিশুৱে আংগিক সঞ্চালনৰ দ্বাৰা ভাৱ প্ৰকাশ কৰাৰ দক্ষতা লাভ কৰে। শিশুৰ প্ৰকাশভংগী স্পষ্ট হয়। নৃত্য, গীত, নাটক, মুখা অভিনয় পৰিৱেশনৰ জৰিয়তে এই দক্ষতাবোৰ পৰিপক্ক হৈ উঠে। নাটক। নাটকৰ জৰিয়তে শিশুসকলে বিভিন্ন সংস্কৃতিৰ আচাৰ ব্যৱহাৰ আৰু বিভিন্ন ঐতিহাসিক দিশবোৰৰ লগত চিনাকি হোৱাৰ সুযোগ সহজে লাভ কৰিব পাৰে। নাটকে শিশুসকলক দৈনন্দিন জীৱনটো সূক্ষ্মভাৱে চাবলৈ শিকায়। নাটকৰ বিষয়বস্তু ৰচনাত্মক, প্ৰাকৃতিক পৰিৱেশ, ব্যক্তিগত অভিজ্ঞতা, ঐতিহাসিক বা অন্য দিশৰ পৰাও আহিব পাৰে। নাটকত মুখা শিল্পৰো প্ৰয়োজনীয়তা লক্ষণীয়।
গীত বা সংগীত। সংগীতে ভিন্ন সংস্কৃতি জ্ঞান দিয়ে। সংস্কৃতিভেদে সংগীতৰ স্বকীয়তা পৰিলক্ষিত হয়। সংগীতত শ্ৰৱণ ক্ষমতা ভাল নহ'লে ইয়াৰ আয়ত্ত কৰা কঠিন হৈ পৰে। শিশুকলা, সৌন্দৰ্যতা ভাল পোৱাটো এক সোৱাদ, সৌন্দৰ্যতা সৃষ্টি কৰাটোহে শিল্প। এই কথাষাৰিত এইটো কোৱা হৈছে যে সৌন্দৰ্যতাটো ভাল পোৱাটোৱে কলা বা শিল্প হ'ব নোৱাৰে, ই এটা সোৱাদহে, কিন্তু সৌন্দৰ্যতা সৃষ্টি কৰাটোহে শিল্প। শিশুকলা বুলিলে সাধাৰণতে শিশুৰ দ্বাৰা সৃষ্টি হোৱা ছবি বা অন্য কলাক বুজায়। শিশুসকলে নিজৰ মনৰ একান্ত অনুভূতিসমূহ ছবি, কবিতা, গান বা অন্য কলাৰ মাধ্যমেৰে প্ৰকাশ কৰে। সৃষ্টিকৰ্মত জড়িত হৈ থাকি শিশুসকল অতি আনন্দিত হয়। শিশুকলাত দৃশ্যকলা, গৱেষকসকলে মন্তব্য কৰে যে শিশুসকলৰ কলাৰ বিকাশ চাৰিটা পৰ্যায়ৰ মাজেৰে হয়। এই পৰ্যায়সমূহ হৈছে আগবাক লৈ লিখা, পূৰ্ব প্ৰতীকধৰ্মী, তাৰপিছত প্ৰতীকধৰ্মী আৰু বাস্তৱধৰ্মিতা। শিশুৰ আগবাকৰ প্ৰথম পৰ্যায়টো আৰম্ভ হয় প্ৰায় এক বা দুই বছৰত, দ্বিতীয় পৰ্যায়টো আৰম্ভ হয় তিনি বছৰত। এই পৰ্যায়ত শিশুটোৱে কোনো বস্তুৰ আকাৰ দিবলৈ চেষ্টা কৰে। শিশুৰ ছবি অঁকাৰ তৃতীয় পৰ্যায়টো আৰম্ভ হয় পাঁচ বা ছয় বছৰ বয়সত। এই সময়খিনিত শিশুটোৱে তেওঁৰ চাৰিওফালৰ পৰিৱেশত দেখা কোনো বস্তুৰ আকাৰ ছবিত প্ৰায় আঁকিব পৰা হয়। শিশুৰ চতুৰ্থ পৰ্যায়টো আৰম্ভ হয় ন বা দহ বছৰ বয়সত। এই পৰ্যায়ত শিশুটোৱে ছবিত কোনো বস্তু স্বাভাৱিক ৰূপটো আঁকিব পৰা হয়। শিক্ষকে প্ৰথম তিনিটা পৰ্যায়ত শিশুক মুক্তভাৱে ছবি আঁকিবলৈ দিব লাগে, কিন্তু চতুৰ্থ পৰ্যায়ত শিশুক ছবি অঁকাৰ ক্ষেত্ৰত দিহা পৰামৰ্শ দিব পাৰে। শিশুকলাত পৰিৱেশ্যকলা, শিশুবোৰে জন্মৰ পিছৰ পৰা মাকৰ নিচুকনি গীতৰ প্ৰতি সঁহাৰি জনায় আৰু বাঢ়ি অহাৰ লগে লগে শব্দবোৰ শুনি প্ৰতিক্ৰিয়া দেখুৱায়। লাহে লাহে মানুহৰ আৰু প্ৰকৃতিৰ বিভিন্ন শব্দসমূহ গ্ৰহণ কৰিব পৰা ক্ষমতা বৃদ্ধি হয়। কিনকিনীয়া বৰষুণৰ শব্দ পালে শিশুসকলে মনত আনন্দ অনুভৱ কৰে আৰু ইয়াক উপভোগ কৰে। বিজুলী ঢেৰেকনি মাৰিলে তাৰ শব্দই সিহঁতৰ মনোযোগ আকৰ্ষণ কৰে আৰু সিহঁতক আচৰিত কৰি তোলে। এনেকুৱা অনুভৱবোৰ ক্ৰমান্বয়ে বাঢ়ি যায় আৰু প্ৰাকৃতিকভাৱে প্ৰাৰম্ভিক কলাৰ সৈতে চিনাকি হয়। উৎসৱাদীত মনত আনন্দ অনুভৱ কৰিলে হাত চাপৰিৰে নাচি বা গান গাই ভাৱ প্ৰকাশ কৰে। এনেবোৰ কাৰ্যৰ দ্বাৰাই পৰিৱেশ্য কলাৰ প্ৰথম আৰম্ভণি হোৱা বুলি ধৰিব পাৰি। স্থানীয় বা আঞ্চলিক কলা আৰু লোককলা, মানুহৰ সংস্কৃতি আৰু পৰিৱেশৰ পৰা স্থানীয় বা আঞ্চলিক শিল্পকলাৰ প্ৰভাৱ পৰে। স্থানীয় বা আঞ্চলিক কলাই এটা জাতিৰ বা অঞ্চলৰ ধৰ্ম, সংস্কৃতি, নীতি নিয়ম, কৰ্মজীৱন আৰু ইয়াৰ ভৌগোলিক পৰিৱেশৰ আভাস দিয়ে। লোককলাৰ শিল্পীসকলে পৰম্পৰাগতভাৱে এনেবোৰ কলাৰ চৰ্চা কৰি গৈ থাকে। অতীজৰে পৰা ভাৰতবৰ্ষত বিভিন্ন শিল্পকলাৰ উল্লেখ আমি পাওঁ। অঞ্চল আৰু সংস্কৃতিভেদে আমি কলাসমূহৰ ভিন্নতা বিচাৰি পাওঁ। আনুষ্ঠানিক শিক্ষাৰ অবিহনে লোককলাসমূহ পীৰিৰ পিছত পীৰি বহ্নিমান হৈ আহিছে। দৃশ্যকলাৰ ক্ষেত্ৰত লোককলা যেনে পটচিত্ৰ, আলপনা, মুখাশিল্প আদি। আনহাতে পৰিৱেশ্য কলাৰ ক্ষেত্ৰত লোককলাৰ বিভিন্ন গীত, নৃত্য, নাট, ভাওনা আদিৰ উদাহৰণ আমি পাওঁ। উদাহৰণস্বৰূপে বিহু, কথক, ভাংৰা, ভাৰতনাট্যম, বিভিন্ন পুতলা নাচ, নাটক, ভাওনা ইত্যাদি। এই পাঠটোৰ মূল কথা, শিল্পকলা আমাৰ জীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত। আমি শিল্পকলাৰ বস্তুবোৰৰ মাজতে সোমাই আছোঁ। শিল্পকলাই শিশুৰ পাঠ্যক্ৰমৰ বিষয়বস্তুবোৰ আকৰ্ষণীয় কৰি সিহঁতৰ বুজাত সহায় কৰি তোলে।
কলার জড়িয়ে শিশুর কামর ক্ষেত্র পরিপাটি বৃদ্ধি হয় আর শিকার ক্ষেত্র আগ্রহ বাড়ে। ইয়ার জড়িয়ে শিশুসকলে নিজের সমাজ সংস্কৃতি আর ইয়ার বুরঞ্জীমূলক দিকব সহজে বুঝি উঠে। কলার জড়িয়ে শিক্ষণত শিশুর সৃজনাত্মক শক্তি বৃদ্ধি হওয়ার লগে বোধ শক্তির বিকাশ ঘটে। কলা শিক্ষার ক্ষেত্র আমি শ্রেণীকোঠাত ছাত্র ছাত্রীসকলের মাজত কিছু গতিবিধি পরিলক্ষণ করব পারো বা কিছু একটিভিটি আমি দিব পারো। একটিভিটি সমূহ হল ছবি অঁকা কার্য, গীত গোয়া কার্য, অভিনয় কার্য, কাগজের বস্তু বনোয়া কার্য, মাটির বস্তু বনোয়া কার্য ইত্যাদি।